মই প্রথমে এনবি নিউজলে আপনাক স্বাগতম জানাইছো আজি মাজুললে রাওনা হইছো কি বলি ভাবে যে জোরহাটৰ ক্ষেত্ৰত প্ৰথম আহিছো জোরহাটত কি দেখিছে গুটেই সরকারখনে উবুৰি খাই পৰিছে জোরহাটত জোরহাটৰ আমাৰ যিখন ভূজ হৈছে এটো গৌৰৱ গগৈ ভালছাস বিজেপি নহয় এটো অসমীয়া জাতিৰ আত্মসন্মান স্বাভিমান আৰু বিজেপি আৰ এছ এছৰ মাজত যুঁজ সংসদত আমাৰ অসমৰ যিটো প্ৰতিনিধিত্ব সেয়া গৌৰৱ গগৈয়ে এক শক্তিশালী ভূমিকা পালন কৰিছে যিটো বিজেপি প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীৰ কাৰণে অত্যন্ত প্ৰত্যাহ্বানজনক সেইকাৰণে বিজেপিয়ে বিচাৰিছে আৰ এছ এছে বিচাৰিছে যে বিজেপিৰ বিৰুদ্ধে ইমান বলিষ্ঠ এখন কণ্ঠ যেতিয়া সংসদলৈ যাব নোৱাৰে আৰু এতিয়া আমাৰ অসমীয়া জাতিৰ দায়িত্ব যোৰহাটবাসীৰ দায়িত্ব যে কেনেকৈ আমাৰ শক্তি আমাৰ সাহস আমাৰ সমস্যা আমি লোকসভালৈকে লৈ যাম এই যুঁজখন এতিয়া আৰম্ভ হৈছে আৰু কি বুলি ভাবে যে যোৰহাট আছে উজনি অসমৰ পাঁচখন যি আসনৰ নিৰ্বাচন হ'ব প্ৰথম পৰ্যায়ত পাঁচখনৰ ক্ষেত্ৰত কিমান আশা কৰিছে আপোনালোকে মইতো যথেষ্ট আশাবাদী বিজেপিয়ে দুজন চাহ শ্ৰমিকৰ প্ৰাৰ্থীক দুজন চাহ শ্ৰমিকৰ এম পি এজন কেন্দ্ৰীয় মন্ত্ৰী আৰু আমাৰ শোণিতপুৰৰ এম পি টিকেটৰ পৰা বঞ্চিত কৰিছে বিভিন্ন জাতীয় সংগঠন চাহ শ্ৰমিকৰ তেওঁলোক আমাৰ লগত আছে বিভিন্ন জাতীয় সংগঠন আৰু অৰুণোদয় 5 কেজি চাউলে এইবাৰ বিজেপি বচাব নোৱাৰে 5 কেজি চাউল আৰু অৰুণোদয়ে বিজেপিক বচাব নোৱাৰে জাতীয় সমস্যা জাতিৰ দীৰ্ঘদিনীয়া বিজেপিয়ে কৰা অৱহেলা মূল্যবৃদ্ধি নিবনুৱা সমস্যা এই কথাবিলাকক আমাৰ জাতিয়ে এই বিহুৰ বতৰত অগ্ৰাধিকাৰ দিব বিহুৰ কেইদিনত মানুহৰ মন আৰু ফৰকাল হ'ব ৰাইজে চিন্তা কৰিব বিজেপিক 4 বাৰ ভোট দিলে 2 বাৰ এছেম্বলি 2 বাৰ পাৰ্লিয়ামেণ্ট আৰু কিমান ভোট দিব ডিব্ৰুগড়ৰ ক্ষেত্ৰত যদি চোৱা যায় লুৰিণজ্যোতি গগৈ কি হ'ব লুৰিণজ্যোতি গগৈৰ ক্ষেত্ৰত কি দেখিছে গা আন্দোলনৰ পৃষ্ঠভূমি আছিলে ডিব্ৰুগড় সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰীত্বৰ কাৰ্যকালত জাম ইষ্টাফৰ্ড দীপাঞ্জল দাস দ্বিজেন্দ্ৰ পাংগিং ঈশ্বৰ নায়ক আব্দুল আলিম শ্বহীদুল সেয়া শ্বহীদৰ তেজৰ মূল্যাংকন 19 তাৰিখে হ'ব সোণোৱাল ডাঙৰীয়াই অসমীয়া জাতিক প্ৰতাৰণা কৰিলে আছুৱে তেওঁক জাতীয় নায়ক বুলি কৈছিলে সেই সদৌ অসম ছাত্ৰ সন্থাই সোণোৱাল ডাঙৰীয়াক পৰৱৰ্তী সময়ত জাতিৰ কুলাংগাৰ সন্তান বুলি ক'লে এই কথা এতিয়া ৰাইজে বুজি আছে যিজন মানুহে প্ৰত্যেক কথাত আপোচ কৰিছিল এনেকুৱা আপোচকামী নেতা এতিয়া অসমীয়া ৰাইজে ডিব্ৰুগড়ত স্বীকাৰ নকৰে কেৱল লোকসভা নিৰ্বাচন নহয় 2026 চনৰ ৰণৰ কাৰণেও কংগ্ৰেছ এক প্ৰকাৰ সাজু হৈছে আৰু 26ৰ প্ৰাৰ্থী তালিকা এই নিৰ্বাচনৰ পিছতে আপোনালোকে ঘোষণা কৰিব নিশ্চিতভাৱে আমি 2024ৰ নিৰ্বাচনত যথেষ্ট ভাল ফলাফল দেখাম 2026 আমি প্ৰস্তুতি আমি এইবছৰৰ পৰা চলাম সম্পূৰ্ণ প্ৰস্তুতি এতিয়া অসমৰ ৰাইজক আমি ক'ব পাৰোঁ যে এইজন আমাৰ আপোনালোকৰ সমষ্টিৰ প্ৰাৰ্থী এইজন আমাৰ দলৰ পৰা আপোনালোকৰ সমষ্টিৰ নেতা এই চিনাক্তকৰণ প্ৰক্ৰিয়া নেতৃত্বক নতুন নেতৃত্বক আগুৱাই দিয়া য'ত ইঞ্জিনিয়াৰ থাকিব ডাক্তৰ থাকিব য'ত আপোনাৰ উকিল থাকিব বিজ্ঞানী থাকিব সাহিত্যিক থাকিব কলেজৰ অধ্যাপক থাকিব সমাজৰ বিভিন্ন শ্ৰেণীৰ দলৰ সংগঠন কৰা মানুহ তৃণমূল পৰ্যায়ৰ পৰা কাম কৰা মানুহ এনেকৈ আমি অসমত এটা নতুন শক্তিশালী বিৰোধী সংগঠন আমি তৈয়াৰ কৰিম য'ত আমি বিৰোধী ঐক্য মঞ্চৰ লগতো কথা পাতিম আপোনাৰ গৃহ জিলা লখিমপুৰ এটা চৰ্চা হৈছে যে লখিমপুৰত প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে কংগ্ৰেছ পিছ পৰিছে উদয় শংকৰ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত কিছু পৰিমাণে ইয়াত পিছ পৰি থকা যেন আপুনি অনুভৱ কৰেনে এইটো কেইজনমান মানুহে কৈ আছে কেইজনমান আঙুলি মূৰত লিখিব পৰা মানুহে কৈ আছে উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে আপোনাক আজি মই কৈ দিলোঁ লখিমপুৰ জিলাৰ 5টা সমষ্টিত কংগ্ৰেছে লিড কৰিব নহ'লে মূৰে থাকি কি লাভ আছে লখিমপুৰ জিলাৰ 5টা সমষ্টিতে কংগ্ৰেছে লিড কৰিব ৰাহুল গান্ধী অহাৰ সময়সূচী ক'ত ক'ত প্ৰগ্ৰেম কৰিব নিৰ্ধাৰণ হৈছে ৰাহুল গান্ধী ডাঙৰীয়াক আমি 17 তাৰিখে মাতিছোঁ নিমন্ত্ৰণ দিছোঁ আগবেলা যোৰহাট পাছবেলা ডিব্ৰুগড় এতিয়ালৈকে কনফাৰ্মেশ্যন অহা নাই আজিলৈকে আশা কৰি আছোঁ যদি শেষত আহিছোঁ যদি
বিজেপিয়ে ধরক এই নির্বাচনটো তেওঁলোকে কৈছে যে উৎসবর নিচিনা পালন কৰিছে, তেওঁলোকৰ সন্মুখত বিৰোধী নাই, তেওঁলোকে কেতিয়াবা 13খন কেতিয়াবা 14খনেই পাম বুলি কয়। তাৰপিছতো অমিত শাহ আহি আছে সভাৰ ওপৰত সভা, মোদী নিজেও আহি আছে, কি বুলি ভাবে, সঁচাকৈ এয়া উৎসৱ লৈছে নে বিজেপি সাংঘাতিক চিৰিয়াচ হৈছে? শাসনত থাকিলে 2016 চনত আমিও উৎসৱ পাতিছিলোঁ, ৰিজাল্ট কি হ'ল? 2016 চন লাগিছিলোঁ বিহপুৰীয়াত, আপোনাৰ মনত আছে কিমান মানুহ হৈছিলে, ৰিজাল্ট কি হ'ল? ৰাইজে বুজি পায়, ৰাইজে টিভিত কথা নকয়, ৰাইজে পূৰা বুজি পায়, আৰু ৰাইজে বুজি পায় সিদ্ধান্ত ল'ব।